Hello everyone, কি খবর ভালে সকলোরে মই ৰিন্টি আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেললৈ আৰু আজি এটা মই মেকআপৰ ভিডিঅ' লৈ আহিছো আপোনালোকৰ ওচৰত একদম বেছি আপোনালোকে চাইহিব লাষ্টলৈকে মই এটা ময়শ্চাৰাইজাৰ লগাই আছো ফেচ মই ক্লিন কৰি লোৱা হৈ গৈছে আগতে এতিয়া মই অকণমান লিপ বাম লগাই লওঁ মুখত এতিয়া লগাইছো মই প্ৰাইমাৰ স্কিনটাক আপোনালোকে প্ৰাইমাৰ লগাব পাৰে অইলি স্কিনত অইল ফ্ৰী প্ৰাইমাৰ লগাব পাৰে আৰু ড্ৰাই স্কিনত অইলি প্ৰাইমাৰ লগাব পাৰে যিহেতু মোৰ কম্বিনেশ্যন স্কিন হয় মই অল স্কিন টাইপ লগাইছোঁ প্ৰাইমাৰ এতিয়া মই চকুত কনচিলাৰ লগাম মোৰ লগত আছে মেকআপ ৰিভিলেশ্যনৰ আই চি টেবলেট ফাৰ্ষ্ট মই পিংক কালাৰৰ পৰা ষ্টাৰ্ট কৰিম আউটডোৰ কৰাত মই পিংক কালাৰ লগাই লৈছোঁ আজি মই হাফ কাট ক্ৰিজ কৰিম তিনিটা কালাৰ লগাম এতিয়া মই ব্লেণ্ডিং কৰি লৈছোঁ আই মেকআপ যেতিয়া আপোনালোকে কৰিব ব্লেণ্ডিং কৰাটো বহুত দৰকাৰ তেতিয়াহে আপোনাৰ আই মেকআপটো দেখিবলৈ ভাল লাগে ব্লেণ্ডিং নকৰিলে আই মেকআপ দেখিবলৈ ভাল নেদেখে এটা লাইন বহি যায় সেই লাইনটো আমি ব্লেণ্ডিং কৰিব লাগে ব্লেণ্ডিং নকৰিলে আপোনালোকৰ আই মেকআপবিলাক লাইন হৈ থাকিব এটা লাইন আপোনালোকে দেখা যেন লাগিব সেই লাইনটো আমি ব্লেণ্ডিং কৰিব লাগে মই লগাম য়েল্ল' কালাৰ অকণমান য়েল্ল' কালাৰ মই জেগা থৈ দিছোঁ আউটো কৰ্ণাৰত মই পাৰ্পল কালাৰ অলপ লগাই লৈছোঁ মই কনচিলাৰ দি কাট কৰিছোঁ যিহেতু কাট কৰি চাই মেকআপ কৰি
আউট কোনাটো আৰু মই ব্লু কালৰ পৰা ষ্টাৰ্ট কৰি হি মেলাতে নখাজে হবিনে কইনা তই মোৰে আৰু ইনো কোনাৰ মই হালধীয়া কালৰ দিম নিজিকেটা কালাৰ লগত গোটেইকেইটা কালাৰ এইটো আনটো লগত মিক্স হোৱাটো গোটেই দৰকাৰ কমপ্লিট হওয়ার পিছন মই এতিয়া যিবিলাক মোৰ ফটো কলা দাগ বিলাক আছে সেইবিলাক থাকিব মই কনসিলার লগাম ফাউন্ডেশন লগত কমপ্লিট হৈ গ'ল এতিয়া মই হাইলাইট কৰিছোঁ লগত কনসিলার লগাইছোঁ ভিডিওটো চাই কেনেকুৱা পালে আপোনালোকে মোক কমেন্টত জনাব আৰু যদি ভাল পাইছে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি এনেকুৱা ভিডিও চাই থাকিব বিচাৰে আপোনালোকে মোক কমেন্টত জনাব আৰু যিসকলে প্ৰথম টাইমৰ বাবে মোৰ ভিডিঅ'টো চাই আছে তেখেতসকলে মোক এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু যিসকলে এনেকুৱা ভিডিঅ' চাই থাকিব বিচাৰে পোনপ্ৰথমতে আপোনালোকে পাব বিচাৰে তেনেহ'লে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব তেতিয়া মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই যাব ऐसा कोरी दुआ में दू बता ओ रा ओ